বন্ধু-বান্ধৱীসকল আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ এছ এম ক্ৰিয়েটছৰ অন্যতম ভিডিঅ'ৰ মাজলৈ। বন্ধু-বান্ধৱীসকল আপোনালোকেতো জানেই যে মই মোৰ এই ইউটিউব চেনেলটোত বহুত ধৰণৰ ভিডিঅ' আপলোড কৰি থাকোঁ, যেনেকৈ কেনেকৈ আপোনালোকৰ অনলাইনত আপোনালোকৰ টকা ইনকাম কৰিব পাৰে, বা কেনেকৈ আপোনালোকৰ ফেচবুক মনিটাইজ কৰিব পাৰে, বা কেনেকৈ আপোনালোকৰ ইনষ্টাগ্ৰামৰ পৰা টকা উপাৰ্জন কৰিব পাৰে, আৰু ইউটিউবত কেনেধৰণে আপোনালোকে ইউটিউবত ভিডিঅ'বোৰ আপলোড কৰি আপুনি আপোনাৰ চেনেলটো মনিটাইজ কৰি তাৰ পৰা আপোনালোকে টকা ইনকাম কৰিব পাৰে। এইবিলাক টপিকৰ ওপৰত মই বহুতো ভিডিঅ' বনাই অলৰেডি মোৰ চেনেলত আপলোড দিছোঁ, আৰু মই আপলোড দিয়ে থাকোঁ মাজে মাজে। আৰু বহুতে মোক কমেণ্টত বহু ধৰণৰ প্ৰশ্ন সোধে, বহু ধৰণৰ অসুবিধা থাকে তেওঁলোকৰ, যে কিছুমান ধৰি লোৱা তেওঁলোকৰ চেনেলটো মনিটাইজ কৰিব পৰা নাই, কিছুমানৰ ধৰি লোৱা কিবা প্ৰব্লেম থাকে ফেচবুক একাউণ্টতে হওক বা তেওঁলোকৰ ইউটিউব চেনেলত, আৰু কিছুমানটো ইনষ্টাগ্ৰামৰ পৰা এটকা ইনকাম কৰিব নাই, বহুত ফলোৱাৰ্ছ আছে। সেইবিলাক বহুতে বহুত ধৰণৰ প্ৰশ্ন মোক সুধি থাকে কমেণ্টত, আৰু মই তেওঁলোকক ৰিপ্লাই দিব নোৱাৰোঁ, কাৰণ বহুতে বহু ধৰণৰ কমেণ্ট আহে, আৰু গোটেইবোৰ কমেণ্টেও যদি মই ৰিপ্লাই দিব যাওঁ তেনেহ'লে মোৰ টাইম নাথাকে যে সকলোকে মই এটা এটাকৈ ৰিপ্লাই দি থাকোঁ। চ' আজি সেইকাৰণে এই ভিডিঅ'টো আপোনালোকৰ মাজলৈ বনাই দিলোঁ, যে আজি মই আপোনালোকক কেইটামান কমেণ্টৰ ৰিপ্লাই দিম, কিছুমানৰ প্ৰশ্নৰ আজি মই উত্তৰ দিম। আজি এই ভিডিঅ'ত আপোনালোকৰ প্ৰশ্ন আৰু মোৰ উত্তৰ থাকিব। তথাপিতো এই ভিডিঅ'ত মই কেইটামান একদম কমন কুৱেশ্যন সুধিছে, আজি সেই কমন কুৱেশ্যনকেইটা আজি মই চিলেক্ট কৰি আপোনালোকক উত্তৰ দিম। আপোনালোকৰ যদি কিবা প্ৰব্লেম থাকে আপোনালোকে এই ভিডিঅ'টোত কমেণ্ট কৰি জনাব পাৰে, আপোনালোকক একদম সম্পূৰ্ণ মই ৰিপ্লাই দিম অন্য এটা ভিডিঅ'ত। আজিলৈ বলক বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু-বান্ধৱীসকল, মোৰ প্ৰথম কুৱেশ্যনটো হৈছে বিৰুম নামৰ, ঐ ভাই অলপ হেল্প কৰা, মই মোৰ ফেচবুকটো মনিটাইজ কৰিব পৰা নাই। চাওক বিৰুম ভাই, আপুনি যদি আপোনাৰ ফেচবুকটো মনিটাইজ কৰিব পৰা নাই, আপোনাৰ ক'ত কি প্ৰব্লেম হৈছে আপুনি সেই কথাখিনি আপুনি মোক জনালেহে গম পাম। আৰু যদি আপোনাৰ কিবা বেলেগ সমস্যা হৈ আছে, মনিটাইজৰ কিবা বেলেগ সমস্যা হৈছে আৰু আপুনি মোক খুলি ক'ব পৰা নাই, তেনেহ'লে আপুনি মোক ইনষ্টাগ্ৰামত ফ'ল' কৰি আপুনি মোক ইনষ্টাগ্ৰামত DM কৰক। আৰু মোৰ ইনষ্টাগ্ৰামত নাম আছে এছাম ক্ৰিয়েটৰ ছাপোৰ্ট বুলি, ছেম টু ছেম মোৰ চেনেলত যেনেকুৱা প্ৰফাইল আছে, মোৰ চেনেলত যেনেকুৱা নামো আছে, তেনেধৰণে আপোনালোকে ইনষ্টাগ্ৰামত চাৰ্চ কৰিলে মোক পাই যাব। আৰু যদি বহুত কিছুমান কথা থাকে পাতিবলৈ, তেনেহ'লে আপোনালোকে একদম চিম্পলি মোক ইনষ্টাগ্ৰামত DM কৰিব পাৰে, আপোনালোকে একদম নিশ্চিতভাৱে ৰিপ্লাই পাই যাব। ছেকেণ্ড কুৱেশ্যনটো হৈছে ধন, ইউটিউব থাম্বনেইল কেনেকৈ ইউজ কৰিব লাগে প্লিজ জনাব। চাওক ধন, মই এই টপিকৰ ওপৰত এটা ভিডিঅ' অলৰেডি বনাই মোৰ ইউটিউব চেনেল আপলোড দিছোঁ, কেনেকৈ আপোনালোকে মোবাইল ফোনৰ দ্বাৰা আপোনালোকে থাম্বনেইল আপোনাৰ ভিডিঅ'ত লগাব পাৰিব। আপোনালোকে এবাৰ মোৰ চেনেলটো চেক কৰক আৰু এই ভিডিঅ'টো পাবই। 3 নম্বৰ কুৱেশ্যনটো আছে ছায়াং ৰাভা, ময়ো বহুত চেষ্টা কৰিছোঁ কিন্তু নাই পৰা, আপুনি অলপ হেল্প কৰি দিবনে, মোৰ ইউটিউব চেনেলটো মনিটাইজ কৰিব পৰা নাই। চাওক আপোনালোকেতো জানে যে ইউটিউবত কাম কৰিলে প্ৰথমতে আপোনালোক 1000 ছাবস্ক্ৰাইবাৰ আৰু 4000 ঘণ্টা ৱাচ টাইম লাগিবই। আৰু আপুনি যদি এবছৰৰ ভিতৰত ৱাচ টাইমটো কমপ্লিট কৰিব নোৱাৰে, তেনেহ'লে এবছৰ পাৰ হোৱাৰ লগে লগে আপোনাৰ ৱাচ টাইম গোটেইখিনি মাইনাছ হৈ যাব, আৰু ছাবস্ক্ৰাইবাৰ আপুনি যিমান থাকে সিমানে থাকিব। আৰু বাই চান্স আপুনি বহু বছৰ 2-3 বছৰ ধৰি আপুনি ইউটিউবত কাম কৰি আছে আৰু আপোনাৰ চেনেলটো মনিটাইজ কৰিব পৰা নাই, তেনেহ'লে আপোনালোকৰ আগত আছে এটা বেষ্ট অপশ্যন, সেইটো হৈছে গুগল এডৱৰ্ড, যিটোৰ দ্বাৰা আপোনালোকৰ টাৰ্গেট অডিয়েঞ্চলৈ আপুনি আপোনাৰ ভিডিঅ'বোৰ বুষ্ট কৰিব পাৰিব, ৰেংকিং কৰিব পাৰিব, আৰু আপুনি একদম আপোনাৰ নিৰ্দিষ্টভাৱে আপুনি কিছুমান আপোনালোকৰ অডিয়েঞ্চ পাই যাব। মই গুগল এডৱৰ্ডছটো কেনেকৈ ব্যৱহাৰ কৰিব লাগে অলৰেডি ভিডিঅ' এটা বনাই থৈছোঁ, কিন্তু আপলোড কৰা নাই, মই কৰিম অতি সোনকালে। আপোনালোকে কমেণ্টত জনাব আপোনালোকে ভিডিঅ'টো চাই ভাল পায় নে নাপায়। তাৰে পিছত এটা কুৱেশ্যনছ আছে মিতানী বৰা, ভাল লাগিল ভিডিঅ'বোৰ চাই তোমাৰ, থেংক ইউ। নেক্সট আছে নৱনীতা শৰ্মা, হে দাদা তোমাৰ নাম্বাৰটো পাম নেকি বাৰু। চাওক মই ইউটিউবত মোৰ নাম্বাৰটো দিয়া সেইটো বাৰু সম্ভৱ নহয়। আপোনালোকৰ যদি কিবা ব্যক্তিগতভাৱে পাৰ্চনেলি কিছুমান যদি কথা সুধিব থাকে বা আপোনাৰ কিবা প্ৰব্লেম হৈছে, তেনেহ'লে আপোনালোকে চিম্পলি মোক ইনষ্টাগ্ৰামত ফ'ল' কৰি ইনষ্টাগ্ৰামত আপোনালোকে DM কৰক। মই কথা দিছোঁ আপোনালোকে 100% মোৰ পৰা ৰিপ্লাই পাই যাব। আৰু মই এই নাম্বাৰটো বাৰু দিব নোৱাৰিম, মোৰ এটাই নাম্বাৰ, সেইটো মই পাৰ্চনেলি ইউজ কৰোঁ। নেক্সট আছে চিন্তি বৈশ্য, ঐ ভাইটি মই বহুত চেষ্টা কৰিছোঁ পৰা নাই, অলপ হেল্প কৰিবানে। নিশ্চয় হেল্প কৰিম। আপোনাৰ কিবা সমস্যা হৈছে আপুনি মোক জনালেহে মই গম পাম যে আপোনাক কেনেধৰণৰ আপোনাক হেল্প লাগে। আপুনি নিশ্চয় মোক ইনষ্টাগ্ৰামতো জনাব পাৰে বা এই ভিডিঅ' কমেণ্টতো আপুনি জনাব পাৰে। আৰু নেক্সট কুৱেশ্যনটো জিন্তি বৈশ্যই আকৌ সুধিছে, মোৰ ফিল আপ কৰোঁতে নামটো ভুল হৈ গ'ল, এতিয়া কৰিব পৰা নাই, মোৰ 18,000 ফলোৱাৰ্ছ আছে ফেচবুকত। চাওক আপুনি যদি আপুনি পে আউট একাউণ্টটো বনাওঁতে আপোনাৰ যদি কিছুমান বস্তু ভুল হৈ যায়, আপুনি ৰিএডিট আপুনি আগৰ পৰা পুনৰ নিৰীক্ষণ কৰি ভালদৰে আপুনি আপোনাৰ
পে আউট একাউণ্টটো এড কৰিব পাৰিব বাকী যি জায়গাত আপোনাৰ ভুল হৈ আছে সেইখিনিতে আকৌ আপুনি শুধৰাব পাৰিব আপুনি এটা চিম্পল এটা কাম কৰিব আপুনি ফেচবুকটো অপেন কৰি আপুনি তাতে পে আউট একাউণ্টছ বুলি তাতে গৈ আপুনি নতুনকৈ এড কৰিব আৰু হৈ যাব বাই চান্স আপুনি যদি পৰা নাই তেনেহ'লে মোক ইনষ্টাগ্ৰামত DM কৰক মই আপোনাক 100% সলিউশ্যন দি দিম নেক্সট আছে মন্টুমণি দাস মোৰ ফেচবুক পে একাউণ্ট কিয় নহৈছে চাওক কিছুমানৰ ফেচবুকত পে একাউণ্টটো এড কৰা যোৱা নাই কিছুমান গ্লিচ চলিছে প্ৰথমতে আপুনি কি কৰিব আপোনাৰ ফেচবুক এপটো প্লে ষ্ট'ৰ বা মোবাইল এপ ষ্ট'ৰত গৈ আপুনি আপডেট কৰি ল'ব তাৰপিছত আপুনি এবাৰ যদি আপোনাৰ ধৰি লোৱা প্ৰফাইলটো আপুনি প্ৰফেচনেল কৰিছে এবাৰ আপুনি কি কৰিব প্ৰফেচনেল মোডটো আপুনি এবাৰ অফ কৰিব তাৰপিছত আকৌ অন কৰিব লগে লগে আপুনি এটা বা দুটা ৰিলছ আপলোড দি তাৰপিছত আপুনি 24 ঘণ্টাৰ ভিতৰত আপোনাৰ চাব প্ৰব্লেমটো সলভ হৈ গৈছে আৰু তাৰপিছত আছে মাইনা কাৰিশ্মা লেভেল 3 হৈছে 5000 ফলোৱাৰ্ছ আছে কিন্তু মনিটাইজ হোৱা নাই চাওক আপোনাৰ 5000 ফলোৱাৰ্ছ হওক বা আপোনাৰ লেভেল 3 হওক আপোনাৰ কোনখিনি ঠাইত আপোনাৰ কি প্ৰব্লেম হৈ আছে আপোনাৰ ফলোৱাৰ্ছ হ'লে নহ'ব আপোনাৰ ধৰি লোৱা নিজা কণ্টেণ্ট হ'ব লাগিব আপোনাৰ ভিউজ আহিব লাগিব লগতে আপোনাৰ 60000 মিনিট ৱাচ টাইম কমপ্লিট হৈ লাগিব তাৰে পিছতে আপুনি আপোনাৰ ফেচবুক একাউণ্টে হওক বা ফেচবুক পেজে হওক আপুনি মনিটাইজ কৰিব পাৰিব তাৰে পিছত আছে ইমন Z7V বেলেগৰ ভিডিঅ'বোৰ নিজৰ চেনেলত কেনেকৈ আপলোড কৰিব লাগে প্লিজ জনাবচোন একদম সিম্পল এইটো আপুনি বেলেগৰ ভিডিঅ' এটা আপোনাৰ নিজে ইউটিউব চেনেলত আপুনি আপলোড কৰিব পাৰিব প্ৰথমতে আপুনি এডিট কৰিব লাগিব এডিট কৰি মানে আপুনি এনেকুৱা দেখুৱাব লাগিব যে তেওঁৰ ভিডিঅ'টো আপুনি আপলোড কৰিছে কিন্তু তেওঁতকৈ ভিডিঅ'টো অলপমান বেলেগ তাৰমানে ইউটিউবে কি মেচ কৰে আপুনি ধৰি লওক বেলেগ এটা চেনেলৰ পৰা আপুনি বেলেগৰ ভিডিঅ' এটা আপলোড কৰিছে প্ৰথমতে ইউটিউবে সেই ভিডিঅ'টো প্ৰথম 30 সেকেন্ড আৰু লাষ্টৰ 30 সেকেন্ড মিলাই চাব যদি সেই লাষ্টৰ 30 সেকেন্ড আৰু ফাৰ্ষ্টৰ 30 সেকেন্ড যদি কোনোবা আপোনাৰ বেলেগ ভিডিঅ' লগত মিলি যায় তেনেহ'লে আপোনাৰ ডাইৰেক্টলি কপিৰাইট বা কপিৰাইট ক্লেম আহি যায় আৰু যদি নিমিলে তেনেহ'লে আপুনি কপিৰাইটটো নাপায় এনেদৰে আপুনি বেলেগৰ ভিডিঅ' এডিট কৰি একদম সিম্পলভাৱে আপুনি আপলোড কৰিব পাৰিব নিজৰ চেনেলত তাৰপিছত আছে সঞ্জীৱ ৰয় ফেচবুক মনিটাইজেশ্যন ভিডিঅ' লাগে নিশ্চয় সঞ্জীৱ মই এই টপিকৰ ওপৰত ভিডিঅ' বনাই বহুকেইটা ভিডিঅ' আপলোড কৰিছোঁ তথাপিতো বহুতে বুজি পোৱা নাই আকৌ এবাৰ এটা ভিডিঅ' স্পষ্টভাৱে বনাম আপোনালোকে কেনেকৈ আপোনালোকৰ ফেচবুকটো মনিটাইজ কৰিব পাৰে আপোনালোকে জাষ্ট ছাবস্ক্ৰাইব কৰি থৈ দিব ভিডিঅ'বোৰ আগত পাবলৈ হ'লে তাৰপিছত আছে মৌচুমী দাদা মোৰ ফেচবুক মনিটাইজ হোৱা নাই কি কৰিব লাগিব জনাবচোন চাওক আপোনাৰ ফেচবুকটো কিয় বা মনিটাইজ হোৱা নাই সেইটো বাৰু আপুনি জানিব আপোনাৰ ফলোৱাৰ্ছ কিমান আছে আপুনি সেইখিনি মেটাৰ কৰে আপোনাৰ মানে এলিজিবল কাণ্ট্ৰি হয় নে নহয় সেইখিনি মেটাৰ কৰে লগতে আপোনাৰ এলিজিবল কণ্টেণ্ট ফেচবুক কণ্টেণ্ট এলিজিবিলিটি এইবিলাকো মেটাৰ কৰে আপোনাৰ বা কোনটো মনিটাইজ হোৱা নাই এনেও ফেচবুকত বহুকেইটা মনিটাইজ অপশ্যন আছে আপোনাৰ বা কোনটো হোৱা নাই আপুনি ক'লেহে মই গম পাম আপুনি যদি বুজি পোৱা নাই তেনেহ'লে আপুনি মোক কমেণ্টত জনাব বা আপুনি মোক ইনষ্টাগ্ৰামতো ফ'ল' কৰি কৈ দিব পাৰে মই আপোনাক 100% সলিউশ্যন দি দিম তাৰে পিছত আছে ইমন আকৌ মানে কমেণ্ট কৰিছে থেংক দাদা ভিডিঅ' দিয়াৰ বাবে মই মানে তেওঁ এটা প্ৰশ্ন মানে এটা টপিকৰ ওপৰত ভিডিঅ' সুধিছিল সেই ভিডিঅ'টো সেই টপিকৰ ওপৰত এটা ভিডিঅ' বনাই দিলোঁ তাৰ বাবে ইমনে মোক থেংক ইউ জনাইছে ইমন ধন্যবাদ তাৰপিছত আছে অসমীয়া 57 ইনষ্টাগ্ৰামত কি বুলি আছে তোমাৰ চাওক মই আগতে কৈছোঁ যে মোৰ ইনষ্টাগ্ৰাম একাউণ্টত ইউটিউব চেনেলত যি বুলি নাম আছে আপোনালোকে ইনষ্টাগ্ৰামত চাৰ্চ কৰিলে তেনেকৈ পাই যাব এইটো প্ৰফাইল আছে ডাইৰেক্ট এনেকৈ নাম আছে তাৰপিছত আছে ৰিপজ্যোতি দাস সকলো ভিডিঅ'ত ডলাৰ জমা নহয় কিয় ক'বচোন প্লিজ চাওক ফেচবুকত আপুনি ডলাৰ জমা হ'বলৈ হ'লে মিনিমাম আপোনাৰ ভিডিঅ'ত 10,000+ ভিউজ থাকিব লাগিব তাৰে পিছতহে আপোনাৰ ভিডিঅ'টো মনিটাইজ হ'ব আৰু সেই মনিটাইজ হোৱা ভিডিঅ'টোতহে আপোনাৰ ডলাৰ জমা হ'ব আৰু যদি বাই চান্স আপোনাৰ 10,000 আপোনাৰ ভিউজ নাহে তেনেহ'লে আপোনাৰ সেই লং ভিডিঅ' দি কাম নাই আপোনাৰ সেই লং ভিডিঅ'ত আপোনাৰ ডলাৰ জমা নহ'ব বা সেই ভিডিঅ'টো আপোনাৰ মনিটাইজ নহ'ব তাৰপিছত আছে মৌচুমী দাদা মোৰ ফেচবুক ৱাটচ টাইমটো কমি আছে অলপ চাই দিব লাগে আপোনাৰ যদি ফেচবুকৰ ৱাটচ টাইম কমি থাকে প্ৰথমতে আপুনি বেছিকৈ বেছি ভিডিঅ' দিয়া চেষ্টা কৰিব আৰু আপোনাৰ সেই ভিডিঅ' কোৱালিটিটো ইম্প্ৰুভ কৰিব আগৰ তুলনাত আপুনি অলপ ভাল কৰিব চেষ্টা কৰিব যাতে আপোনাৰ ভিডিঅ' কোনো অডিয়েঞ্চে চাই থাকোঁতে পালেও সেই ভিডিঅ'টোত মিনিমাম 4-5 মিনিট ৰৈ যায় আৰু আপোনাৰ সেই ভিডিঅ'টো অতি মনোযোগেৰে চায় এনেদৰে আপুনি আপোনাৰ ভিডিঅ' কোৱালিটিটোত আপুনি বেটাৰ কৰক চাব আপুনি আগৰ তুলনাত আপুনি বহু সোনকালে আপোনাৰ ফেচবুক পেজে হওক বা ইউটিউব চেনেলে হওক আপুনি অতি সোনকালে গ্ৰ' কৰিব পাৰিব আৰু আপুনি অডিয়েঞ্চ ৰিটেনশ্যনটো হৈছে আপোনাৰ মেইন তাৰপিছত আছে ৰিবা ডেকা মোৰ 5K আৰু ওপৰত নাযায় ফেচবুক ফলোৱাৰ্ছ মোৰ 5Kত ৰৈ আছে চাওক আপোনাৰ যদি 5K ফলোৱাৰ্ছত ৰৈ আছে আৰু 5K ফলোৱাৰ্ছৰ ওপৰত নাযায় তেনেহ'লে আপোনাৰ এটা চিম্পল প্ৰচেছ আছে
আপুনি এবাৰ প্ৰফেশ্যনেল মোডটো অফ কৰিব, অফ কৰি আকৌ অন কৰিব, অন কৰি আপুনি মিনিমাম দিনত 2টাকৈ ৰিলছ আপলোড কৰক। আপুনি এসপ্তাহ ৰেগুলাৰ আপুনি দুটা ৰিলছ আপুনি দিনত আপলোড কৰক, তাৰপিছত আপুনি ৰিজাল্টটো পাই যাব। তাৰপিছত আছে RBK, তোমাৰ ফোন নম্বৰটো দিবচোন। এই প্ৰশ্নটো মানে মেক্সিমাম মোৰ কমেণ্টত আহে, মানে মোৰ ফোন নম্বৰ বিচাৰে। চাওক বন্ধু বান্ধৱীসকল, মই মোৰ নম্বৰটো দিয়াটো এইটো বাৰু সম্ভৱ নহয়, কাৰণ মোৰ এটাই ফোন নম্বৰ আৰু মই সেই ফোন নম্বৰটো মই পাৰ্চনেলি প্ৰাইভেটলি ইউজ কৰোঁ। চ' আপোনালোকক যদি কিবা জানিব থাকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব পাৰে, কমেণ্টত জনাব পাৰে। মই আপোনালোকক সেই টপিকটোৰ ওপৰত ভিডিঅ' বনাই আপোনালোকক সহায় কৰিবলৈ চেষ্টা কৰিম। আৰু আপোনালোকে মোক কি কৰিব পাৰে, ইনষ্টাগ্ৰামত ফ'ল' কৰি আপোনালোকে DM কৰিব পাৰে, আপোনালোকক মই ৰিপ্লাই দিমেই দিম। আৰু আছে এটা লাষ্ট কমেণ্ট, ৰিপজ্যোতি দাস, মোৰ বাৰ ইনষ্টাগ্ৰাম একাউণ্টত 13,500 ওপৰত ফলোৱাৰ্ছ আছে, কিন্তু কোনো ধৰণৰ প্ৰমোশ্যন পোৱা নাই, কি কৰিব লাগিব প্লিজ জনাবচোন। চাওক ৰিপজ্যোতি ভাই, প্ৰথম কথা হৈছে আপোনাৰ যে বাৰ ইনষ্টাগ্ৰামত ফলোৱাৰ্ছ আছে, সেইখিনি ফলোৱাৰ্ছ আপোনাৰ ৰিয়েল ফলোৱাৰ্ছ নে ফেক ফলোৱাৰ্ছ, সেইখিনি বস্তু আপোনাৰ মেটাৰ কৰে। ধৰি লওক আপোনাৰ যদি ইনষ্টাগ্ৰামত ৰিয়েল ফলোৱাৰ্ছ থাকে, আৰু ৰিয়েল ফলোৱাৰ্ছত যদি আপোনাৰ ৰিয়েল ফলোৱাৰ্ছ থাকিলেতো আপোনাৰ ভিউজ আহিব, ৰিয়েল ভিউজ আহিব। আৰু যদি ৰিয়েল ভিউজ আপোনাৰ বহুত আহে আৰু বহুত ফলোৱাৰ্ছ আছে, আৰু আপুনি ইনষ্টাগ্ৰামৰ বায়'ত আপুনি কি কৰিব লাগে, মই বাৰু অলৰেডি এটা ভিডিঅ' বনাই থৈছোঁ, সেই ভিডিঅ'টো চালে গম পাই যাব। তাৰপিছত চাব আপোনাক অট'মেটিকলি ডাঙৰ ব্ৰেণ্ডে, ডাঙৰ কোম্পানীয়ে আপোনাক কলাবৰেশ্যন আৰু প্ৰমোশ্যনৰ কাৰণে মেইল কৰিব, আৰু আপোনালোকে একদম ইজিলি আপোনালোকে ইনষ্টাগ্ৰামৰ পৰা প্ৰমোশ্যন, স্পনচাৰশ্বিপ, কলাবৰেশ্যনৰ দ্বাৰা আপোনালোকে ইজিলি আপোনালোকে টকা আৰ্ণ কৰিব পাৰিব। ইয়াৰ কাৰণে প্ৰথমতে মেইন ষ্টেপটো হৈছে প্ৰথম ষ্টেপ হৈছে আপোনাৰ ৰিয়েল ফলোৱাৰ্ছ থাকিব লাগিব, ৰিয়েল ভিউজ আহিব লাগিব। কোনো ধৰণৰ ফেক ফলোৱাৰ্ছ, ফেক ভিউজ আনি কাম নাই। এইবোৰত আপোনালোকৰ অৰ্গেনিক মেথড হ'ব লাগিব, মানে অৰ্গেনিক একাউণ্ট হ'ব লাগিব, অৰ্গেনিক ধৰণৰ আপোনালোকে স্পনচাৰশ্বিপ বা কলাবৰেশ্যন পাব। বন্ধু বান্ধৱীসকল, আজিলৈ এইখিনি আছিল। যদি ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'বোৰ চাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।